সো আমাৰ এটা বেৰিয়াৰ আছিল এনেকুৱা right এটা region আছিল region 1 region 2 আৰু region 3 and এইফালে potential হল এইটো region হল x equal to 0 আৰু এইটো x equal to L so L thickness or এটা barrier tour height হল V naught okay এইটো energy axis এইফালে energy আছে so barrier tour potential হল V naught আৰু মানে region 1 of x less than zetia 0 Vx equal to 0 for x less than equal to L greater than equal to 0 ইয়াত Vx হল আমাৰ V naught ইফালে আকৌ x greater than L that Vx equal to 0 আমি time independent Schrodinger equation এইটো সলভ কৰিছিলো তিনিটা ৰিজিয়নত সো ৰিজিয়ন 1 অৰ সলিউশন আছিল আমাৰ তাত সাইন নাম দিছিলো আমি সাই 1 বুলি a1 e to the power ik1x plus b1 e to the power minus ik1x okay region 2 my solution আছিল a2 e to the minus qx plus b2 e to the plus qx আৰু region 3 আমাৰ solution আছিল এইফালে a3 e to the power ik1x আৰু আমি কৈছিলো যেহেতু a2 আমাৰ এইফালে যাওয়া ইনসিডেন্ট ওয়েভ সো ইনসিডেন্ট ওয়েভৰ ইন্টেন্সিটি আমাৰ হাতত আমি বঢ়াব পাৰি কমাব পাৰি বাকি ধৰা 100% এটা ইনসিডেন্ট হল ওয়েভ কিবা এটা সাম 50% রিফ্লেক্ট হ'ব আৰু এইফালে ধৰা 50% ওলাই যাব এজ এন এক্সাম্পল ডিফারেন্ট হ'ব 100% পৰি মেবি 99% রিফ্লেক্ট হ'ব 1% এইফালে ট্রান্সমিট হ'ব বাট পয়েন্ট হল যে ইনসিডেন্টৰ এই হেৰিটো কোএফিশিয়েন্টটো আমি নিজে কন্ট্রোল কৰিব পাৰি সো আমি এটো 1 ধৰি লব পাৰি স্টিল পার্সেন্টেজ অফ ট্রান্সমিশন আৰু রিফ্লেকশন তো সেমে থাকিব ওকে সো এইবিলাক আমাৰ সলিউশন আছিল সো আমাৰ কোয়েশ্চন আছিল যে এইফালে সো রিফ্লেক্টেড এইটো ধৰা এইফালে ট্রান্সমিশন কিমান হ'ব ট্রান্সমিশন অর কোএফিশিয়েন্ট আমি দেখিছিলো is simply mod a3 square মানে এটো যদি 1 হয় নহলে simply কিমান ট্রান্সমিট হইছে mod square divided by incident কিমান ওকে সো এইটো 1 ধৰি লৈছো সো এইটো তো 1 হৈ গল সো আমাৰ simply mod a3 square উলিয়াব পাৰিলে হৈ গল রাইট সো আমাৰ unknown coefficient এতিয়া 1 2 3 4 এন্ড আমি দেখিছিলো আমাৰ চাৰিটা ইকুয়েশনস আছে from 4 boundary conditions ইয়াত দুটা বাউন্ডারি আছে রাইট এটা x equal to 0 আৰু এটা x equal to L আৰু পার বাউন্ডারিত এটা কন্ডিশন আছে ওয়েভ ফাংশন কন্টিনিউয়াস হ'ব লাগিব যেহেতু ইয়াত psi 1 psi 2 psi 3 তিনিটা লিখিলেও it's one single wave function just বেলেগ রিজিয়নত আমি পিস হিসাবে সলভ কৰিছো ওকে just like তোমালোকে যদি ইলেক্ট্ৰোম্যাগনেটিজমত লাপ্লাস ইকুয়েশন পয়সন ইকুয়েশন সলভ কৰিছিলা তেতিয়াও বাউন্ডারি কন্ডিশন আছে
ওকে সেম ইকুৱেশ্যন সেম ইকুৱেশ্যন আমি তিনিটা ৰিজনত বেলেগ বেলেগকৈ সলভ কৰিছোঁ সেইকাৰণে তিনিটা নাম দিছোঁ ৱেভ ফাংচনৰ বাট একে ৱেভ ফাংচন হ'বই লাগিব যদি একে ৱেভ ফাংচন হ'ব লাগে ইয়াৰ যে সলিউশ্যন চাই টু আৰু এইফালে যে সলিউশ্যন চাই ওৱান এই দুটা ওচৰত আহি এটা পইণ্টত মিলি যাব লাগিব এইফালে চাই থ্ৰী আৰু চাই টু এই এক্স ইকুৱেল টু এলত আহি মিলি যাব লাগিব চ' বাউণ্ডাৰী কণ্ডিশ্যনবিলাক আমাৰ আছিল বাউণ্ডাৰী কণ্ডিশ্যন ওৱান আছিল চাই ওৱান এইটো এট এক্স ইকুৱেল টু জিৰ' ইফালে গ'লে চাই টু এট এক্স ইকুৱেল টু জিৰ'ৰ লগত মিলি যাব লাগিব এক হ'ব লাগিব ৰাইট চ' এইটো যদি আমি ইউজ কৰোঁ দেন চাই ওৱান এট এক্স ইকুৱেল টু জিৰ' মানে 1 plus b1 এইবিলাক তো 0 0 এইটো দিব so 1 plus b1 equal to psi 2 at x equal to 0 a2 plus b2 so मेरा इक्वेशन पालो next boundary condition হল not just wave function continuous হলে নহব smoothly মিলিব লাগিব এনেকুৱা নহয় যে ইয়াত আহি এনেকুৱা হৈ এনেকুৱা গৈছে অ'কে এই পইণ্টটো স্মুথ হ'ব লাগিব ৱেভ ফাংচন নট জাষ্ট কণ্টিনিউৱাছ ৱেভ ফাংচনত এনেকুৱা এংগল থাকিব নোৱাৰে স্মুথ হ'ব লাগিব এণ্ড স্মুথ মানে তাৰ ডেৰিভেটিভটোও কণ্টিনিউৱাছ হ'ব লাগিব অ'কে তাৰমানে ডি চাই ওৱান ডি এক্স এট এক্স ইকুৱেল টু জিৰ' ইকুৱেল টু ডি চাই টু ডি এক্স at x equal to 0 ইমান মোহ সৰবৰাহ আহিছে দিনত সঁচাকৈ চ' ডেৰিভেটিভ লোৱা এইটো ডেৰিভেটিভ ল'লে কি হ'ব আই কে ওৱান তলত ওলাই আহিব ইয়াৰ পৰা মাইনাছ আই কে ওৱান তলত ওলাই আহিব চ' আমাৰ ওৱান মাইনাছ আই কে ওৱান মাইনাছ আই কে ওৱান বি ওৱান ৰাইট আৰু এক্স ইকুৱেল টু জিৰ' হ'ব চ' এইবিলাক ওৱান ওৱান হৈ যাব চ' আমি পাম ik1 minus ik1 b1 right এইবিলাক তো 1 হৈ যাব x equal to 0 equal to psi 2 এইটো ডেৰিভেটিভ ল'লে মাইনাছ q1 এইটো আহিব ইয়াত আৰু ইয়াত প্লাছ qb2 আৰু বাকী এইবিলাক তো 1 1 হৈ যাব x equal to 0 so minus q a2 plus q b2 right দুটা ইকুৱেশ্যন পালো আমি ফাৰ্ষ্ট বাউণ্ডাৰীত এতিয়া সেকেন্ড বাউণ্ডাৰীত সিমিলাৰলি আৰু দুটা ইকুৱেশ্যন ওলাব so our second boundary is boundary condition 2 third boundary condition এইটো বাউণ্ডাৰীটো কণ্টিনিউৱাছ হ'ব লাগিব এতিয়া কি কৰিম কোৱাচোন কণ্ডিশ্যনটো কি হ'ব এইফালে ৱেভ ফাংচন কোনটো আছে ইয়াত psi 2 আছে এইফালে psi 3 so psi 2 equal to psi 3 হ'ব লাগিব at x equal to l কি হ'ব লাগিব psi 2 at x equal to l equal to psi 3 at x equal to l হ'ব okay so এতিয়া obviously exponential বিলাক 1 নহয় কাৰণ ওপৰত 0 নহয় তো l বহিব আহে so psi 2 is this at x equal to l মানে a2 e to the power minus ql plus b2 e to the power ql equal to আমার psi 3 at x equal to l মানে a3 e to the power I k1 l এইটো হল আমার ইকুয়েশন নাম্বার 3 লাস্ট বাউন্ডারি কন্ডিশন এই দুটা ডেরিভেটিভও কন্টিনিউয়াস হব লাগে let's do it here so d psi 2 x equal to l
right so derivative ললে ইয়াৰ মাইনাস কিউ এটো আহিব e to the power minus ql plus qb2 e to the power ql equal to hobo e to derivative so ik1 a3 e to the power ik1 l right equation number 4 let's write them down somewhere so our final equation keita hol 1 plus b1 equal to a2 plus b2 then ik1 1 minus b1 equal to q minus b plus b2 third equation of a2 and then last all right third equation আৰু okay এতিয়া আমাৰ এই চাৰিটা ইকুৱেশ্যন সলভ কৰি জাস্ট a3 টো উলিয়ালে হৈ যাব ওকে সো এই চাৰিটা ইকুৱেশ্যন সিম্পলি এলজেব্ৰিক ইকুৱেশ্যন x y z আৰু কিবা এণ্ড চাৰিটা ইকুৱেশ্যন এনেকুৱা ইকুৱেশ্যন তোমালোকে সলভ কৰিছা সো এইটো তোমালোকে কৰিবা নহয়তো আধা ঘণ্টা এটলিষ্ট গুচি যাব এটলিষ্ট 15-20 মিনিট যাব সো সলভ কৰি উলিয়াব লাগিব এইটো 1/a3 equal to এইটো হোমৱৰ্ক যে চাৰিটা ইকুৱেশ্যন সলভ কৰি 1/a3 ভেলু এইটো ওলাব let me try to remember some half plus 4 I think hopefully এইটো এবাৰ কনফাৰ্ম কৰোঁ মই yes এইটোৱে okay so solve কৰিলে 1/a3 এইটো আহিব মানে ইণ্ডিয়ান a3 উলিয়াব লাগিব তোমালোকৰ ওকে সো এইটো আহিব obviously complicated এইবিলাক এইচএছৰ প্ৰবলেম লগত কিবা কিবি মেট্ৰিক্স ইউজ কৰি ল'বা মেট্ৰিক্স ইউজ কৰিলে হ'ব চাৰিটা লিনিয়াৰ ইকুৱেশ্যন আছে ওকে সো এইটো ধৰিলেও আমাৰ
এইটোৰ উল্টা কৰি তাৰপিছত স্মল স্কোয়াৰ কৰিলেও আনসাৰ আহিব বহুত ডাঙৰ কিবা কিবি আহিব বাট আমি অলপ সিম্পলাৰ এপ্ৰক্সিমেশ্যনত প্ৰবলেমটো সলভ কৰিম আমি কি ধৰিম তোমাৰ এই ভি নট হাইটটো much higher let's say particle energy যেটো আছে E energy আগতে আমি কি ধৰিছিলো E less than V naught মনত আছে নেকি নাজানো তোমালোকৰ এনি K1 আৰু Q ৰ ভ্যালু লাষ্ট দিন আয়াত লিখি দিও K1 আছিল square root of 2m E by h cut square আৰু Q আছিল square root of 2m V naught minus E by h cut square এই দুটা k আৰু k1 আৰু q হল এই দুটা ঠিক আছে এতিয়া আমি কি ধৰিম e to less than v naught আছে we know but let's say e is much less than v naught okay e is much less than v naught তেতিয়া কি হ'ব আমাৰ সোয়া e যদি much less than v naught হয় then q2 almost তোমার 2m v naught by h cut square right e2 neglect করিলো with respect to v naught ঠিক আছে আৰু k1 তো ঠিক আছে তোমাৰ যেটো আছে 2m e by h cut square এতিয়া ইয়া জাস্ট 2m by h cut square তো কমন q by k1 লৈছোৱা ললে কি পাম আমি বেসিক্যালি v naught by e okay and আমি কইছো যে v naught is much greater than e তার মানে এটু একটা হিউজ নাম্বার এটু একটা সৰু নাম্বার সো এই নাম্বারটো হিউজ তার মানে হল q is much greater than k1 q2 হিউজ নাম্বার যেটো এটু হিউজ নাম্বার ওকে সো q2 এটা ডাঙৰ নাম্বার কম্পেয়ার টু k1 উল্টা করিলে k1 by q এটা টাইনি নাম্বার হবে রাইট তার মানে এই যে টার্ম আছে q by k1 এটো হিউজ আৰু k1 by q2 রিয়েলি স্মল তেতিয়া আমি এই টার্মটো নেগলেক্ট কৰি দিব পাৰো উইথ রেসপেক্ট টু দিস আমাৰ এইটো থাকি যাব এইটো নেগলেক্টেড হৈ যাব ইয়াতো সিমিলারলি এইটো থাকি যাব এইটো নেগলেক্টেড হৈ যাব ওকে নেক্সট এপ্রক্সিমেশন নেক্সট আমি কম যে ওকে এইটো বহুত হাই এন্ড ওয়াইড ও মানে L2 ও ডাঙৰ L যদি ডাঙৰ হয় হিউজ নাম্বার যদি হয় দেন এতে সোয়া q into L plus q into L আর এটা কি আছে minus q into L ওকে আমি ভাঙি তো লিখিব পাৰো e to the power this right এতিয়া সোয়া e to the power some huge positive number আৰু e to the power some huge minus negative মানে negative number e to the power almost like minus infinity so it tends to 0 and e to the power এটা huge number to huge ডাঙৰ এটা number so আমাৰ এই গোটে টার্মটো এই টাইনি almost 0 নাম্বাৰৰ কাৰণে neglected হৈ যাব বুঝছা সো এটা এপ্রক্সিমেশন হল আমার এইটো যেহেতু এইটো হল তোমার v naught much greater than e এইটোৰ কাৰণে আমাৰ কি হল q by k1 is much greater than k1 by q এটা অ্যাসাম্পশন আমি পালো নেক্সট আমার হল L is large that means e to the power minus kl is much less than e to the power plus ql okay so এইটোৰ কাৰণে next এই টার্মটো কমপ্লিটলি উৰি যাব নেগলেক্ট হৈ যাব কম্পেয়ার টু দিস টার্ম এইটো থাকাৰ কাৰণে এইটো নাম্বার লার্জ হৈ যাব এন্ড এইটো টার্ম অলমোস্ট 0 হৈ যাব সো আমাৰ কি থাকিল এইটো আছে ফার্স্ট টার্মটো আছে এইটো তো নেগলেক্টেড কম্পেয়ার টু দিস এন্ড দেন দিস টার্ম কি হল এটা আমি রেকর্ড মাৰিছিল কি এই মজা আছে
Okay, so আমাৰ finally just এইটো part থাকিব without this thing. So 1/a3 is approximately হৈ যাব আমাৰ half, and then just this term I cube by 4k1 e to the power I k1 L আছে cube L এইটো just this. Okay, এতিয়া বহুত সিম্পল হৈছে আমাৰ লাগে ফাইনালি কিন্তু mod square কমপ্লেক্স নাম্বাৰৰ mod কেনেকুৱা আমি উলিয়াও z তাৰ কমপ্লেক্স কনজুগেট z star ললে mod z square হৈ যায় রাইট সো আমাৰ 1/a3 কমপ্লেক্স কনজুগেট আমি কৰিম তো হ'ব হাফ তো রিয়েল নাম্বার my I2 minus I হ'ব q by 4k1 এতে I আছে e to the power minus I k1l হ'ব এটো তো রিয়েল ql থাকি যাব ওকে তো দুটা প্রোডাক্ট কৰি দিলো আমি 1/mod a3 square let's say ipam 1/4 plus q square by 16 k1 square e to the power plus e to the power minus I হয়ে to 1 হয়ে যাব e to the power ql to e to the power 2ql. Okay, so that's it. It is a simplification. One square the divide করে দিলে এতিয়া তুমি রিভার্স করে দিয়ে তো mod a3 square আই যাব 16/4 plus q by k1 whole square e to the power minus 2ql. এতিয়া q by k1 কিমান আছিল q by k1 আছিল এনে তো obviously v0 minus e by e but আমি v0 much greater than ধরেছিল যেহেতু so e neglected হয়ে just simply v0 by e and আমার a2 square লাগে so just v0 by e right so q by k1 square v0 by e হয়ে যাব. Oh, so এইটো কি এইটো হল আমাৰ t transmission কিমান % transmit হ'ব এই transmission coefficient so আমাৰ t হৈ যাব this thing 16 divided by 4 plus v0 by e into e to the minus 2ql. Okay, এইটো হল ফাইনাল আনসার. এতিয়া তোমার এই যে বস্তুটো হয় এইটোতকে এক্সপোনেনশিয়াল কিন্তু মাচ র্যাপিডলি চেঞ্জ হয় এক্সপোনেনশিয়াল সদায় ফাস্টার চেঞ্জ হয় রাইট আর এইটো বস্তু বহুত স্লোলি চেঞ্জ হয় এক্সপোনেনশিয়াল নহয় সো সেইকাৰণে আৰু এইটো নাম্বাৰটো ৰাফলি ক্লোজ টু অৰ্ডাৰ অফ 1 হয় সো আমাৰ প্ৰেক্টিক্যালি in the end transmission to depend for exponential to the power minus 2ql a q thumai ase tomar v of course q thumai ase tomar v so barrier jiman high hobo obviously ki hobo এইটো quantity ডাঙৰ hobo barrier high mane v ডাঙৰ mane q ডাঙৰ to e to the power minus এটা huge quantity তার মানে এইটো নাম্বার কমি যাব তার মানে ট্রান্সমিট হওয়ার চান্সও কম এইটো যদি হাই হয় এল যদি ডাঙৰ হয় এল যদি হিউজ হয় মানে বেরিয়াৰৰ থিকনেসও বেশি obviously transmit কম হ'ব রাইট so transmission কম হবে so this is it
আমাৰ কিমান টাইম আছে? 20 minutes. টপিকটো আমি সোনকালে শেষ কৰিলোঁ. অ'কে. So, okay, let's see there's something. Start here. So, transmission coefficient যদি এইটো হয়, তেতিয়া রিফ্লেকশনৰ কোএফিচিয়েন্ট কিমান হ'ব? মনত ৰাখিবা ইনসিডেন্ট 1 আছিল আমাৰ ধৰিছিল. সো ট্ৰান্সমিট যিমান হৈছে বাকিখিনি ৰিফ্লেক্ট হ'ব. সো r হৈ যাব 1 minus t. So 1 minus e to the power minus 2ql. Okay. যদি তোমালোকে বিচাৰা ট্রান্সমিশন আৰু এইফালে ধৰা উইথ কিউ যদি আঁকিব লাগে, ইউ ক্যান ডু দ্যাট. কিউ মানে হল পটেনশিয়ালৰ হাইট নাই. সো কিউ জিৰ' মানে কি? পটেনশিয়ালৰ হাইটে নাই. মানে ভি নট হাইট নাই নহয়, ভি নট আৰু ই এক্সাক্টলি সেম. পাৰ্টিকুলাৰ যিমান এনাৰ্জি বেৰিয়াৰৰ হাইটো সেম. সো তেতিয়া কি হৈ যাব? ট্ৰান্সমিশ্যন চোৱা 1 হৈ যাব. এইটো সিমিলাৰলি ওকে. এনিৱে কিউৰ লগতে প্লট কৰোঁ. তাৰপিছত কি হ'ব? যেতিয়া তোমাৰ হাইট বেৰিয়াৰৰ হাইট বঢ়াই যাব থাকিবা, ট্ৰান্সমিশ্যন হোৱাৰ চান্সেছ কমি যাব. এণ্ড সিমিলাৰলি এইটো যেতিয়া 1 হ'ব, ৰিফ্লেক্টেন্স 0 হ'ব. চ' এইটো এনেকুৱা যাব, এইটো 1 এনেকুৱা টাইপৰ হ'ব নেচাৰ. উইথ ৰেচপেক্ট টু প্লট যদি লেংথ অৰ বেৰিয়াৰৰ লেংথ হয়, তেতিয়াও সিমিলাৰলি তুমি পাৰিবা এইটো. আৰু এটা প্লট হ'ব উইথ ৰেচপেক্ট টু এল হ'ব তেতিয়া এইটো. অ'কে. চ' ট্ৰান্সমিশ্যন আমাৰ এইটো অবভিয়াছলি বুজা যায়, ৰাইট? যদি বেৰিয়াৰটোৰ হাইট কম থাকে, তোমাৰ এনাফ এনাৰ্জি থাকে, তুমি ইজিলি ক্ৰছ কৰিবা. চ' ট্ৰান্সমিশ্যন কমপ্লিট হ'ব. অফক'ৰ্ছ ইয়াত অলপ দিগদাৰ আছে. এক্সাক্টলি ডিৰেক্টলি এই ৰিজাল্টটো ইয়াত প্লট কৰিছোঁ, কিন্তু আমি এপ্ৰক্সিমেট কি কৰিছিলোঁ? ভি নট মাছ গ্ৰেটাৰ দেন ই. চ' আমি যিটো পইণ্টত নেগলেক্ট কৰিছিলোঁ সেই যে ফুল ফৰ্মুলা. চ' সেইকাৰণে মানে হায়াৰ তোমাৰ কিউত এইটোৰ প্লটটো দেখালে ভাল হ'ব. চ' এনেকুৱা টাইপৰ ডিৰেকশ্যন. অ'কে. এই পৰ্চনটোত আমি প্লটটো কৰা অলপ ইলজিকেল হ'ব. কাৰণ এইটো পৰ্চনত কি কিউটো চোৱা বহুত কমি আহি আছে. ইনফেক্ট কিউ ইকুৱেল টু 1 যেতিয়া হ'ব, কিউ ইকুৱেল টু 1 নহয়, কিউ ইকুৱেল টু অ'কে মাছ ফাৰ্দাৰ. কাৰণ আমাৰ এছামশ্যন কি আছিল? ই মাছ লেছ দেন ভি নট. এতিয়া তোমাৰ ভি নট যদি কমি কমি ৰাফলি ইৰ ওচৰত আহি যায়, আমাৰ এই যে মাজত যে এপ্ৰক্সিমেট কৰি কমপ্লিকেটেড এটা ফৰ্মুলা আমি চিম্প্লিফাই কৰিছিলোঁ, সেইটোতো কৰিব নোৱাৰোঁ. অ'কে. চ' সেইকাৰণে আমাৰ প্লটটো হায়াৰ কিউতে দেখাব পাৰিম, লোৱাৰত নোৱাৰোঁ. ইনফেক্ট তুমি চাবা ফুল আগত এপ্ৰক্সিমেশ্যন নকৰি যদি আমি কৰিব লাগে, দেন আমাৰ কি কৰিব লাগিব? নিয়াৰ 0 মানে যেতিয়া ভি নট আৰু ক্ল'জ টু ই এনেকুৱা এটা এপ্ৰক্সিমেশ্যন কৰি এই ফৰ্মুলাটো বেলেগকৈ চিম্প্লিফাই কৰি চাব লাগিব, তেতিয়া ট্ৰান্সমিশ্যন কি হয়. ই একচুৱেলি তোমাৰ এনাৰ্জি আছে এটা পাৰ্টিকুলাৰ, আৰু তোমাৰ বেৰিয়াৰটোত হাইট চামথিং আছে. অ'কে. হিল এটা আছে ধৰা ইমান হাইটত, আৰু তোমাৰ এনাফ এনাৰ্জি আছে যে তুমি তাত উঠি যাব পাৰিবা. ইভেন ইন ডেট কেছ অলপ হ'লেও ৰিফ্লেকশ্যন থাকিব, আৰু সেইটো আহিব তোমাৰ ফুল আগৰ এপ্ৰক্সিমেশ্যন নকৰি যিটো ষ্টেপ আছে, সেইটো যদি এক্সেক্টলি ছল্ভ কৰোঁ আমি, তেতিয়াই ড্ৰ কৰিব পাৰিম. নহ'লে আমাৰ এইটো ড্ৰয়িং ইয়াৰ পৰা আঁকিব লাগে যদি, দেন আমি অনলি হাই ভেলিউত কিউতে আঁকিম. অ'কে. এজ এন এক্সাৰচাইজ তোমালোকে সেই ফৰ্মুলা য'ত আছে 1/A3 ফুল হিউজ যিটো
সেইটোত কি কৰিবা এল টু লাৰ্জে ল'বা কাৰণ এল লাৰ্জ আমি ল'ব পাৰি দেন আমাৰ এইটো ফৰ্মুলাত এই যে ছেকেণ্ড পাৰ্ট দুটা বক্স আছিল মনত আছে না এনেকুৱা ইয়াত ইটো দিব আৰু কি আছিল কিউ এল আছিল ইয়াত ইটো দিব মাইনাছ কিউ এল আছিল অ'কে এল লাৰ্জ ধৰিলে এইটো ষ্টিল নেগলেক্ট হ'ব বাট এতে দুটা টাৰ্ম আছিল কিউ বাই কে ওৱান মাইনাছ কে ওৱান বাই কিউ এই কে ওৱান বাই কিউটো নেগলেক্ট নকৰিবা কাৰণ এইটো নেগলেক্ট কৰিব লাগিলে এই এপ্ৰক্সিমেশ্যন লাগিব ই মাছ লেছ দেন বি ন এণ্ড সেইটো কৰি দিলে আমি এইফালে আহিব নোৱাৰোঁ বুজিছা নেকি বস্তুটো কাৰণ কিউ স্মল কিউৰ কাৰণেতো আমি কৰা নাই আমি হায়াৰ কিউৰ কাৰণেই প্ৰব্লেমটো এপ্ৰক্সিমেট কৰি ছল্ভ কৰিছোঁ চ' এইটো ষ্টেপত থাকি তাৰপিছত প্ৰব্লেমটো যেনেকুৱা মই আগবাঢ়িছোঁ এইটো ষ্টেপত 1/a3 আহিছিল চ' হাফ আছে প্লাছ I/4 আছে এইটো এই পিচটো ল'বা লৈ এইটোৰ কমপ্লেক্স কনজুগেট ল'বা এণ্ড দেন 1/a3 ইনটু 1/a3 ষ্টাৰ কৰি mod 1/mod a3 স্কুৱেৰ আহিল এতিয়া উল্টাই mod a3 স্কুৱেৰ ওলাব সেইটো ইকুৱেল টু টি হ'ব ফৰ্মুলাটো ইমানে চিম্প্লিফাইড নহয় স্লাইটলি মোৰ কমপ্লিকেটেড হ'ব কিন্তু তেতিয়া তুমি প্লট কৰিব পাৰিবা আপ টু 0 এই পইণ্টৰ ওচৰত এক্সেক্টলি এক্সপনেনচিয়েল নহ'ব এইবিলাক থাকিবতো অলপ আৰু কিছু বস্তু কিউ কে কিউ চিউ চ' ইয়াত এক্সেক্টলি কি হ'ব মই এতিয়া ক'ব নোৱাৰোঁ ফাংচনটো চাব লাগিব বাট যদি আমি লাৰ্জাৰ এণ্ড লাৰ্জাৰ কিউত যাওঁ এক্সপনেনচিয়েল দিকে হ'ব অ'কে ইন এনি কেছ লাৰ্জ যদি পটেঞ্চিয়েল হয় তো এনেকুৱা চিটুৱেশ্যন ক'ত এৰাইজ কৰে এটা ধৰা হেৰি আছে এটম আছে অ'কে এণ্ড এটমৰ এটা এট্ৰাক্টিভ পটেঞ্চিয়েল থাকে হয়নে let's do it like this বেৰিয়াৰ পটেঞ্চিয়েল যে কৰিলোঁ এটা এটম মানে কি মাজত এটা সাম সৰ্ট অফ প্ৰটন বা কেইটামান প্ৰটন আছে তাৰ এৰাউণ্ডত ইলেক্ট্ৰন আছে চ' এইটো এটা এট্ৰাক্টিভ পটেঞ্চিয়েল এনেকুৱা টাইপৰ 1/r স্কুৱেৰ হয়নে q1 q2 বাই r স্কুৱেৰ হয় ফ'ৰ্চ q1 q2 বাই r হ'ব পটেঞ্চিয়েল চ' এনেকুৱা টাইপৰ পটেঞ্চিয়েল হয় চ' এইটো এটা ৱেলৰ নিচিনা এইটোৰ ভিতৰত যদি এটা পাৰ্টিকল থাকে ইলেক্ট্ৰন থাকে এই যদি ওলাব লাগে দেন এই বেৰিয়াৰটো ক্ৰছ কৰিব লাগিব ইনফেক্ট নিউক্লিয়াৰত এটা এক্সাম্পল মে বি ইবাৰ নিউক্লিয়াৰতে আছে সেইটো আমি এক্সেক্টলি কৰিম আলফা পাৰ্টিকল কেনেকুৱা ওলায় এনেকুৱা টাইপৰ পটেঞ্চিয়েল থাকে চ' এক্সেক্টলি আমি বহুত চিম্পল টাইপৰ কৰিছোঁ এটা স্কুৱেৰ টাইপৰ বেৰিয়াৰ কৰিছোঁ বাট ইন ৰিয়েলিটি এনেকুৱা স্কুৱেৰ টাইপৰ বেৰিয়াৰ নাথাকে এনেকুৱা টাইপৰ বাট ষ্টিল আমাৰ এপ্ৰক্সিমেশ্যন কৰি অলপ হ'লেও এটা আইডিয়া দিব এইটো বহুত হাই থাকিব বাট অবভিয়াছলি ইয়াত আহি বেছি ঠিক নহয় চ' বহুত কম এনাৰ্জিৰ যদি কিবা পাৰ্টিকল থাকে ভিতৰত দেন এইটো ৱাইড ধৰি ল'ব পাৰি এণ্ড চাম চৰ্ট অফ এক্সপ্ৰক্সিমেশ্যন আমি এই ৰিজাল্টটো বক্সৰ কাৰণে কৰিলেও ইয়াত লগাই দিম আমি লগাই চাম ওলাই অহাৰ প্ৰবেবিলিটি কিমান এটা পাৰ্টিকল আছে লেটছ সে 2 MeV তাৰ এনাৰ্জি কাৰণ বাহিৰত আমি পাইছোঁ তাক পাই আমি দেখিছোঁ ইয়াৰতো এনাৰ্জি 2 MeV কিন্তু আমি জানো এই পটেঞ্চিয়েল ৱেলটোৰ হাইট হ'ল ধৰা 20 MeV চ' ওলাব নোৱাৰে লাষ্ট ক্লাছত তোমালোকে কেইজন আছিলা তুমি আছিলা দুইজনে তো লাষ্ট ক্লাছত এইবিলাকৰ আমি ডিছকাছ কৰিছোঁ পাহাৰৰ নিচিনা এটা পাহাৰৰ হাইট আছে H হাইট
তাৰ ওপৰত যদি তুমি ক্ৰছ কৰিব লাগে এটা বলৰ মাছ m হয় দেন এটলিষ্ট mgh এমাউণ্ট অফ এনাৰ্জি দিব লাগিব নহ'লে ক্ৰছ কৰিব নোৱাৰে ৰাইট কিন্তু তোমাৰ এইটোৰ এনাৰ্জি কম আছে তুমি কম দিছে দেন এইটো অলপ ওপৰত ঘূৰি আহিব যাব নোৱাৰে কোৱাণ্টাম মেকানিকেলি তাৰ কম এনাৰ্জিত এতিয়া যদি তুমি কোৱাণ্টাম ৱৰ্ল্ডত যোৱা এণ্ড তেনেকুৱা টাইপৰ হিল আছে হিলটো অবভিয়াছলি ৰিয়েল হিল নহয় বাট ষ্টিল এটা পটেঞ্চিয়েল এনাৰ্জিৰ হিল এণ্ড তোমাৰ পাৰ্টিকলটোৰ এটা কিবা কাইনেটিক এনাৰ্জি আছে ধৰা 2 MeV আৰু হিলটোৰ হাইট 20 MeV অবভিয়াছলি ওলাই যাব নোৱাৰে বাট আমি ৰেয়াৰ কেইচেছত কেতিয়াবা পাৰ্টিকলটো বাহিৰত পাই যাওঁ এণ্টাৰ এনাৰ্জি আমি দেখোঁ কি 2 MeV সঁচাকৈ তো এই কেনেকুৱা ওলাইছে এইটো হ'ল দিছ কেছ এইটোত আমি ধৰিছোঁ যে ই মাছ গ্ৰেটাৰ দেন ভি নট কমে নহয় বহুত কম এনাৰ্জি হিলটো হিমালয়ৰ নিচিনা আৰু তুমি এনেকুৱা লাঠি মাৰি আছা বলত হিমালয় কেনেকুৱা ক্ৰছ কৰিবই বাট আমি দেখিছোঁ যে ক্ৰছ কৰি যোৱাৰ প্ৰবেবিলিটি টি মানে কি ট্ৰান্সমিশ্যন প্ৰবেবিলিটি ট্ৰান্সমিট হোৱাৰ প্ৰবেবিলিটিটো এইটো দি পাৱাৰ দেশ বহুত সৰু হ'ব ইয়াত নাম্বাৰ বহালে গম পাবা 0.00001 কিবা তেনেকুৱা প্ৰবেবিলিটি হ'ব বাট ষ্টিল তাৰ মানে বিলিয়নছ অফ টাইম এই ছেইম এনাৰ্জি লৈ যদি খুন্দা মাৰি থাকে তাৰ প্ৰবেবিলিটি ষ্টিল থাকিব এবাৰ ওলাই আহি যোৱা অ'কে চ' দিছ ইজ দিছ ইয়াৰ প্ৰেক্টিকেল এক্সাম্পল আমি কৰিম দেখিম যে কিছুমান পাৰ্টিকল নিউক্লিয়াৰ পাৰ্টিকল নিউক্লিয়াছৰ পৰা বাহিৰত আছে ওলাই আহিছে 2 MeV কিন্তু আমি জানো যে নিউক্লিয়াছৰ ভিতৰৰ ৱেল যিটো আছে তাৰ সেই ৱেলটোৰ হাইট 20 MeV বা তাতকৈও বেছি তো ওলাব নোৱাৰে অনলি এক্সপ্লেনেশ্যন ইজ কোৱাণ্টাম টানেলিং এফেক্ট এতিয়া টানেলিং মানে সঁচাকৈ টানেল নকৰে কিন্তু ইটছ লাইক পাহাৰটো মই ক্ৰছ কৰিব নোৱাৰোঁ চ' যদি কিবা এটা টানেল থাকে সেইটো দি ওলাই যাম অনলি এক্সপ্লেনেশ্যন ৰাইট 2 MeV তোমাৰ হাইট হিমালয় তুমি ফুটবল এটা লাঠি মাৰি আছা ক্ৰছ কৰিব নোৱাৰে ৰাইট এনাৰ্জি এনেকুৱা গৈতো ক্ৰছ কৰিব নোৱাৰে যদি কিবা এটা টানেল থাকে এই টানেলি দি ওলাই যাব চ' কোৱাণ্টামৰ ক্ষেত্ৰত টানেল নহয় একচুৱেলি তাৰ প্ৰবেবিলিটি থাকে বাহিৰত পোৱাৰ এইটো লাষ্ট লেকচাৰত ডিছকাছ কৰিছোঁ ভালকৈ ভিডিঅ'টো চাবা সেইকাৰণে চিমিলাৰিটি দেখি এইটো টানেল এফেক্ট বুলি নাম দিছে কোৱাণ্টাম টানেল এফেক্ট চ' অনলি মানে আমি যদি ল' এনাৰ্জিৰ কিবা পাৰ্টিকল বাহিৰত পাইছোঁ তাৰমানে এইটো কোৱাণ্টাম টানেল এফেক্টৰ কাৰণেই ওলাইছে অ'কে এক্সেক্টলি নোলায় তাৰ ৱেভ ফাংচনটো স্প্ৰেড আউট হৈ আছে ভিতৰ পটেঞ্চিয়েলৰ ভিতৰ ইভেন বাহিৰলৈকে ইভেন গোটেই ইউনিভাৰ্ছলৈকে তাৰ ৱেভ ফাংচনটো স্প্ৰেড হৈ আছে চ' ওলাই যোৱা নাই ই আছিল এভৰিৱেৰ বুজিছে তাৰ ভিতৰত থকাৰ প্ৰবেবিলিটি বহুত বেছি বাহিৰত থকাৰ প্ৰবেবিলিটি বহুত কম বাট ইটছ এভৰিৱেৰ তাৰ প্ৰবেবিলিটিটো স্প্ৰেড হৈ আছে ৱৰ্ল্ডৰ ভিতৰত বাহিৰত এভৰিৱেৰ বুজিছে চ' কেতিয়াবা তুমি এক্সপেৰিমেণ্ট কৰিলে তাক বাহিৰত পাবা সেই প্ৰবেবিলিটিটো কি ডেট প্ৰবেবিলিটি ইজ দিছ পটেঞ্চিয়েলৰ অপজিট ছাইডত পোৱাৰ চান্স কিমান প্ৰবেবিলিটি কিমান ইজ দিছ নাম্বাৰ ঠিক চ' মানুহে কি কৰে নিউক্লিয়াছ বহুত কেইটা লয় লৈ চাই এনেকুৱা 2 MeV ধৰা পাৰ্টিকল কেইটা ওলাইছে ধৰা 1 মিলিয়নটা ল'লোঁ নিউক্লিয়াছ তাত চাম 3-4টা ওলাইছে চ' 3-4 ডিভাইডেড বাই 1 মিলিয়ন কৰি যিটো নাম্বাৰ আহিল কোৱাণ্টাম মেকানিক্সৰ এইটো ফৰ্মুলাত বহাই পটেঞ্চিয়েল বহাই চালে চ' সঁচাকৈ যদি এইটোও 3/1 মিলিয়ন আহে দেন য়েছ থিয়ৰিও এক্সপ্লেইন কৰিছে কিয় ওলাইছে তেনেকুৱা পোৱা গৈছে চ' that will be all